নমস্কার, পুনৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকৰ মাজত আহিলোঁ। এইকেইদিন একেলেথাৰি বৰষুণ দি থকাৰ কাৰণে আগফালৰ চোতালত থকা ফুলবিলাকক আৰু গ্ৰীণ হাউচত থকা ফুলবিলাকক যত্ন ল'ব পৰা নাই। কিন্তু আজি দুদিন ধৰি অকণমান ৰ'দ দিয়া দেখি আজি মই অকণমান গ্ৰীণ হাউচত থকা ফুলবিলাকক যত্ন ল'লোঁ। আৰু গ্ৰীণ হাউচত থকা ফুলবিলাক কিছুমানৰ স্বাস্থ্য পানী পাই বহুত ভাল হৈছে আৰু কিছুমানৰ স্বাস্থ্য বেয়া হৈ গৈছে। আৰু কিছুমান ফুলৰ পাতবিলাকক পোকে ইমান খাই দিছে, দেখি বহুত বেয়া লাগিছে, কিন্তু উপায় নাই। এইজোপা ফুলগছৰ পাতটো ফুটা ফুটা আছিলে, কিন্তু পোকে খাই অকণমান বেছিকৈ ফুটা কৰি পেলালে। এয়া একেবাৰে স্বাস্থ্যটো বেয়া হৈ গ'ল। বৰ ধুনীয়া আছিলে গছজোপা দেখিবলৈ। এইকেইদিন মই গ্ৰীণ হাউচত থকা ফুলবিলাকক একেবাৰে চোৱা চিতা কৰিব পৰা নাছিলোঁ। এয়া দেখি বৰ বেছি বেয়া লাগিছে একেবাৰে। আৰু এইবিলাক পোকে খাই খাই একেবাৰে পাতখিনিৰ অৱস্থা বেয়া কৰি পেলালে। হয়তো বিচা পোকে খাইছে যেন পাইছোঁ মই এয়া।